हेलो फ्रेंड वेलकम बैक टू माय यूट्यूब चैनल। सो आप लोग जो लॉकडाउन में बाहर आबद्ध है आप लोग एतियालोके घूरी हब आइबो परा नै अखम लै तो आप लोगों भावे लै आलु बहुत एटा भाल खबर आप लोग एतिया ऑनलाइन तो आप लोग रेलर टिकट करिबो दुगो खन ट्रेन एरि दिले रेलवे गवर्नमेंटर फालो परा आप लोग हेटुर जरियते आप लोग मुंबईर पर हैदराबादर पर चेन्नईर पर केरलार पर सकलो ठाइर पर आप लोग अखम लै घूरी आइबो परबो हेटु केने को टिकट टु करिबो लागबो आरो रेलवे डिपार्टमेंटर पर कि कले आज 10टा बाजार पर आप लोग हे टिकट ऑनलाइन कार्य सुविधा दी आप आज 10 बजार पिछर पर आप टिकट खी ऑनलाइन लाभ तो आप टिकट खी एक्टिया केनेकलाइन केनेकलोख मैं डिटेल्स दीम आपके भिडिओ चाहिए और भिडिओ जिमान पारे सकोलोक थियार कर दी जाते सकोले घर में उभति आबे। तो इतने आप चाहे रेलवे मंत्रीजने कि कले भारत रेलवे मंत्रीजने रेलवे हेज डिसाइड टू फार्दार रिस्टोर पैसेंजर ट्रेन सर्विस फ्रम फास्ट जोन फ्रम फर ट्रांसपोर्टिंग पीपुल एक्रॉस इंडिया taking strict precaution measure 200 more train will commence e-ticket booking for this train will begin on 21 may at 10 AM। तो आप लोग हेटे कैसे आम लोग मानने 200 ट्रेन एरी दी मानने ऑल इंडिया तो आप लोग ट्रेनर टिकट आज 21 मे 21 10 बजार टिकट आप लोग आई एस सी टी सी जी आप लोग ऑफिशियल मानने कि है एप्लिकेशन सीटर आप लोग काटिब पड़े। तो आप लोग कथ हम आप मैंने आई एस सी टी सी एकाउंट के बनाब और आप लोग टिकट के सकोख देखा दीम आप भिडिओ शेक चाय थको और आप लोग भिडिओ अलग लंग हम क्यों आप लोग मैंने केनेक टिकट कर लगे के अपना आई एस सी टी सी एकाउंट बनाब लगे सकोख डिटेल्स स्टेप बै स्टेप मैं देखा दीम आप भल्ले चाय पे आप निजर मोबाइल अपना टिकट तो पड़े। तो आप लोग ट्रेन खी तो एट फार्ष्ट आप लोग जी आई आर सी टी सी एप्लिकेशन है सीट अफिशियल एप्लिकेशन तो अपनी लगइन कर लगभग लगइन करते जी पासवर्ड लगे आपने जो नारे से पासवर्ड तो कम तो सीटर कारण एक भिडिओ बना आई आर सी टी सी एकाउंट बनाब लगे भिडिओ मैं भिडिओते आप पाई जा मैं शेखर फल देखा दीम के अकाउंट बनाब। तो तार पद लग इन कर पीछे आप माई प्लान जार्णी इतने क्लिक कर क्लिक कर पीछे मैं जनेकवा से द्वारा मैं इतना जा मुम्बई टू गुवाहाटी आम तो मैं इतने मुम्बई सेन्ट्रल टू गुवाहाटी तो इतने सार्च करार्च कर पीछे इतने आप डेट तो दी तो डेट तो मैं दीस इतने एट डेट सिलेक्ट कर जूने पर है तो मैं जूनों सिलेक्ट करम तो इतने मैं 3 तारिख इतने ट्रेन तो सार्च करूँ तो मैं 3 तारिख दीसूँ दियार पीछे इतने ओके ओके कर पीछे सार्च ट्रेन ट्रेन में सार्च कर सार्च कर पीछे इतने आप चाहे ट्रेन तो आसे तो ट्रेनर नम्बर से 05645 आप लोग इन्हें गम पा विचार तो मैं दीम तो तार पद ट्रेन क्लिक कर क्लिक कर पीछे आप मैंने कौन तो क्लास जा विचार थार्ड ए सी सेकेंड ए सी स्लीपार क्लास तो मैं स्लीपार क्लास ट्राई करूँ तो इतने चाह पारे बहुक इतने ट्रेन आसे बहुक ट्रेन आसे तो इतने आप चाह पारे 3 तारिखर जी ट्रेन आटो एक्चुअल केन्सल हो गए तो आप लोग 6 तारिखत काट लगे तो मैं 6 तो सीटे ट्राई करूँ क्यों आब खूब दरकार मैं घर जा खूब दरकार तो मैं इतने 6 तारिख 6 तारिख टू 6 जून तो इतने ट्राई करूँ तो सिलेक्ट कर पीछे जो डेटत आप सिलेक्ट कर सिलेक्ट कर पीछे इतने आप चाहे बुक नाउ तो आप लोग बुक नाउ क्लिक कर तो आप लोग इतने चाहे अपना ट्रेनर पैसा खी कि लो 865 टका लो तो आप लोग इतने एग्री आई एग्री मारि दियार पीछे कनफार्म सिलेक्ट ट्रेन तो इतने दी दियार पीछे आप लोग इतना चाहे से नो कमार्सियल टिकट एलाउड इन दिस ट्रेन तो इतने ओके दी ओके दियार पीछे आप लोग इतना चाहे एड पेसेंजार तो आप लोग इतने एड कर अपना नाम तो दी आपनर एज तो दी तार पद मेल फिमेल अपना जेंडर तो सिलेक्ट कर सिलेक्ट कर पीछे अपनी कौन सीट आचार तो आप सीट तो सिलेक्ट कर लयार आपार मिडिल कौन आचार तो मैं साइड आपार विचार तो मैं साइड आपार सिलेक्ट करेक्ट कर पीछे इतने नेशनलिटी इंडिया है तो आप इंडिया दी दियार पीछे अपने इतना चाहिए एड पेसेंजार तो एड पेसेंजार क्लिक कर पीछे आप लोग मैंने एट पेसेंजार हो गल और जब आप मैंने सर ला छी थे कोबा थे आप लोग इतने चाहिए एड इनफेंट आपनर जो कोबा थे आप लोग एक लगे 6 जन मानुर आप एकगे टिकट कर बेलेग जो कोबार कर चाहे एट निउ तो आप लोग एट निउत क्लिक कर ले नतुन और पेसेंजारों से एड हो जा तो मैं एजने है तो मैं इतने एजने दीसूँ दियार पीछे इतने चाह पारे सको डिटेल्स आज दियार पीछे इतने अपनी सीट तो कोर्स तो सिलेक्ट कर पड़े आपनर जो जाना थके तो सीट दरकार ना तो इतने योर डिस्टेंशन एड्रेस तो आप मैंने इतने एड्रेस तो दी कैसे
আপোনাৰ ফুল এড্ৰেছটো ইয়াতে দিব লাগিব। আগৰ দিনত দিব নালাগিছিল, কিন্তু আজিকালি কি হৈছে মানে ইয়াতে চাব আছে সকলোবিলাক আহি গ'ল। তো আপোনালোকে ইয়াতে চিটিটো চিলেক্ট কৰিব ধুবুৰী, তাৰপিছতে পোষ্ট অফিচটো আপুনি চিলেক্ট কৰিব, আপোনাৰ পোষ্ট অফিচ কোনটো হয়। দিয়াৰ পিছত আপোনালোকে ইয়াত চাব আছে আপুনি এতিয়া পে' কৰিব কোনটো কোনটো টকা দিয়ে। আৰু আপোনাৰ যদি ইঞ্চুৰেঞ্চ কৰিব বিচাৰে তেনেহ'লে আপোনালোকে ইয়াতে দিব ইঞ্চুৰেঞ্চ ইয়েছ, আৰু যদি কৰিব নোৱাৰে তেওঁ আপুনি ন' দি দিব। তো আমি ইয়াতে ইয়েছ দি দিছোঁ। দিয়াৰ পিছত আপোনালোকে এতিয়া যদি কোনো ডেবিট কাৰ্ড আপোনাৰ এ টি এম কাৰ্ড দি কৰিব বিচাৰে তেনেহ'লে আপোনালোকে ইয়াত চাব আছে ফাষ্টৰটোত কেলেক্ট কৰিব চিলেক্ট কৰিব। আপুনি পে থ্ৰ' ক্ৰেডিট এণ্ড ডেবিট কাৰ্ড নেট বেংকিং ইত্যাদি যদি আপুনি কৰিব বিচাৰে তো সেইটো দি কৰিব। আৰু আপোনালোকে যদি ফোনপে' বা পে'টিএমৰ সহায়ত কৰিব বিচাৰে তো আপোনালোকে গুগল পে' সেইবিলাকৰ সহায়ত যদি কৰিব বিচাৰে তেনেহ'লে আপোনালোকে ইয়াতে পে' থ্ৰ' ভীম ইউ পি আই, তো আপোনালোকে তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে হৈছে ৰিভিউ জাৰ্ণী ডিটেইলছ, তো আপোনালোকে মানে সেইটো এবাৰ ৰিভিউ কৰিব দিছে, তো মই ৰিভিউত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত ইয়াতে হৈছে হৈ আছে মোৰ কিখিনি, তো ইয়াতে আপোনালোকৰ মানে টাৰ্মছ এণ্ড কণ্ডিশ্যনখিনি হৈ গ'ল, আৰু আপোনাৰ কিমান টকাৰ সেইটো টিকেট হ'ব সকলোখিনি আহি গ'ল। তো আপোনালোকে ইয়াতে পে' টু প্ৰচিউড টু পে', তো আপোনালোকে তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ মানে প্ৰচিউড টু পে', তো ইয়াতে প্ৰচিউড টু পে' মাৰিলোঁ। মৰাৰ পিছত ইয়াতে আপোনাৰ আকৌ চাব আছে আপোনাৰ মানে ভীম ইউ পি আই দি কৰিবনে আপোনাৰ মানে এ টি এম কাৰ্ড দি কৰিব কোনটো দি কৰিব। তো আপোনালোকে ইয়াতে ফোনপে'ত মাৰিলে আপোনালোকে চাব আছে ফোনপে' পে'টিএম সেইবিলাকত আহিব, আৰু যদি এইটোত নিচৰটোত ক্লিক কৰে তো আপোনাৰ মানে আপোনাৰ মানে সেইটো আহিব, আপোনাৰ কোনটো দি কৰিব বিচাৰে তো সেইটো আহিব। আৰু আপোনাৰ যদি মানে কিবা কৰিব বিচাৰে যে মই এ টি এম দি সেইবিলাক দি কৰিম, তো আপোনালোকে কি কৰিব লাষ্টৰটো যে চাব পাৰিছে সেইটোত আপোনালোকে ক্লিক কৰিব ইয়াতে ইয়াৰ পে', তো ইয়াৰ পে'ত আপোনালোকে ক্লিক কৰিব, নহ'লে আপোনালোকে মানে সেইবিলাকত কাৰ্ড চাৰ্ড একো নাপায়। তো মই ফোনপে'ত কৰিম, তো ফোনপে'ত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত চাব আছে পে' ইয়াতৰ ইমান টকা, তো পে' কৰাৰ পিছত কি হ'ব আমাৰ মানে ফোনপে'ত এটা মেছেজ যাব যে তোমাৰ ইমান টকা পে' কৰিব লাগে। পে' কৰাৰ পিছত আমালোকৰ মানে সেই টিকেটখিনি হৈ যাব। তো টিকেটখিনি হোৱাৰ পিছত আপোনালোকৰ মানে আপোনাৰ মোবাইল নম্বৰ যিটো দিছিলে সেইটোতো আপোনাৰ মানে সেই কিটো আহিব, আপোনাৰ টিকেটটো আহিব, আপোনাৰ যিটো মেইল আছিল সেইটোতো আপোনাৰ টিকেটটো আহিব। আৰু আপুনি যদি ইয়াতে চাব বিচাৰে তেনেহ'লে আপুনি ইয়াতো পাই যাব। তো মই ইয়াতে স্কিপ কৰিছোঁ। তো আকৌ আপুনি সেই এপছটো অপেন কৰিব, অপেন কৰাৰ পিছত ইয়াতে চাব আছে মাই বুকিং, তো মাই বুকিঙত গ'লে আপোনাৰ মানে ইয়াতে আপুনি মানে কোনটো ট্ৰেইন আপুনি টিকেট কাটিলে বা আপুনি কমপ্লিট কোনটো হ'ল সকলোখিনি ইয়াতে আপোনাৰ টিকেটখিনি আহি যাব। তো এতিয়া চাওক আপোনালোকে সেই পাছৱৰ্ডখিনি লগইন পাছৱৰ্ডখিনি কেনেকৈ বনাব, আই আৰ চি টি চি একাউণ্টটো কেনেকৈ বনাব। আই আৰ চি টি চি যিটো অফিচিয়েল এপ্লিকেশ্যন আছে আপোনালোকে সেইটো ডাউনলোড কৰিব লাগিব, আপোনালোকে প্লে ষ্ট'ৰত এভেলেবল পাই যাব, আৰু মই ডিছক্ৰিপশ্যন বস্তুটো লিংক দি দিম, সেইটোৰ পৰা আপোনালোকে কৰিব। তো সেইটো অপেন কৰিব, এডভাৰ্টাইজ আপোনালোকে সেইটো অপেন কৰিব। অপেন কৰাৰ পিছত আপোনালোকে ইয়াতে চাব আছে লগইন, লগইনত ক্লিক কৰিব। লগইন ক্লিক কৰাৰ পিছত ইয়াতে চাব আছে ৰেজিষ্টাৰ ইউজাৰ, তো আপোনালোকে সেই ৰেজিষ্টাৰ ইউজাৰত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে চাব আছে, তো ইয়াতে আপোনালোকে চাব আছে মোবাইল নম্বৰ, তো আপোনালোকে সেই মোবাইল নম্বৰটো দিব আপোনাৰ। তো মই ইয়াত দি দিছোঁ। তাৰপিছত আপোনালোকে মেইল দিব, আপোনাৰ মেইল আইডিটো দিব gmail.com দি দিছোঁ। দিয়াৰ পিছত আপোনালোকে ইয়াতে দিব ইউজাৰ নেম, তো আপোনালোকে ইউজাৰ নেম যিটো ভাল লাগে সেইটো দিব। তো মই ইয়াত দিছোঁ ৰিচাৰ্জ, তো সেইটো দিলোঁ। দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব আছে, তো সেইটো নহ'ব আপোনালোকে আৰু কিবা এবাৰ হৈছে আপোনালোকে চাব আছে ৰিচাৰ্জ মই যিটো দি দিলোঁ দিয়াৰ পিছত ইয়াতে ইউজাৰ নেমটো তো হৈ গ'ল। তো আপোনালোকে ইয়াতে তাৰপিছত আপোনালোকে দিব পাছৱৰ্ডটো, তো আপোনালোকে পাছৱৰ্ডটো বনাই দিব। তো মই ইয়াতে পাছৱৰ্ডটো দিছোঁ, তো মই ইয়াতে পাছৱৰ্ডটো দি দিলোঁ। দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব আছে আপোনাৰ ফুল নেমটো দিব, তো মই আপোনাৰ ইয়াতে ফুল নম্বৰ নেমটো দিব কম। তো দিয়াৰ পিছত ইয়াতে আপোনালোকে ডেট অফ বাৰ্থটো দিব, তো মই ইয়াতে দিছোঁ, তো ইয়াতে দি দিলোঁ ডেট অফ বাৰ্থটো। তাৰপিছত আপোনালোকে ইয়াতে চাব আছে নেশ্যনেলিটি, তো আপোনালোকে ইয়াতে চিলেক্ট কৰিব এটাই আছে ইণ্ডিয়া। তো আপোনালোকে ইয়াতে চাব আছে ছিকিউৰিটি কোৱেশ্যন, তো আপোনালোকে সেইটো নেক্সট টাইম আপোনাৰ কোনো দিন যদি আপুনি পাহৰি যায় সেইবিলাক, তো আপোনালোকে সেইটো দি দিব পাৰে। তো মই ইয়াতে দিছোঁ টেক দিলোঁ। তাৰপিছত ইয়াতে চাব আছে অকুপেশ্যন, তো আপোনাৰ সেইটো অপশ্যনেল হয়, আৰু মেৰিটাইল ষ্টেটাছ আপোনাৰ সেইটো অপশ্যনেল হয়। তো আপোনালোকে ইয়াৰ পিছত আপোনালোকে চাব আছে ইয়াতে নেক্সটটোতে আপোনালোকে ক্লিক কৰিব। এইটো আপোনালোকে এটা কাম কৰি ৰাখিব, আপোনালোকে সেইটো এটা স্ক্ৰীনশ্বট লৈ ল'ব, কিয়নো আপোনালোকে নেক্সটত সেইটো বহুত দৰকাৰ হ'ব পাৰে, আপুনি কিবা ভুলি যাব পাৰে। তো মই ইয়াতে স্ক্ৰীনশ্বট ল'লোঁ। লোৱাৰ পিছত আপোনালোকে ইয়াত চাব আছে নেক্সট, তো মই নেক্সটত ক্লিক কৰিলোঁ। তো ইয়াত চাব আছে কিবা ভুল হৈছে, পাছৱৰ্ড শ্বুড হেভ এট লিষ্ট
ওয়ান সাপার ক্লাস লেটাৰ। তো ইয়াতে পাছত আপোনাক মানে এটা আৰু মানে কিবা বেলেগ এটা দিব কৈছে, তো মই তো মাছ মই পাছৱৰ্ডটো চেঞ্জ কৰি দিলোঁ, চাওঁ এতিয়া কি হয়। তো মই আকৌ ইয়াতে পাছৱৰ্ডটো চেঞ্জ কৰি দিলোঁ, দিয়াৰ পিছত আপোনালোকে ইয়াতে ক্লিক কৰোঁ, ক্লিক কৰাৰ পিছত ইয়াত চাব আছে প্লিজ ছিলেক্ট জেণ্ডাৰ। তো ইয়াতে মই ছিলেক্ট জেণ্ডাৰটো ছিলেক্ট কৰা নাই, তো মই ইয়াতে ছিলেক্ট কৰিছোঁ মেল। ক্লিক কৰাৰ পিছত ইয়াতে মই চাওঁ আৰু এক নেক্সট। তো ইয়াত চাব পাৰিলে একচুৱেলি মোৰ হৈ গ'ল পাছৱৰ্ড আৰু সেইখিনি। তো আপোনালোকে ৰেচিডেণ্টেল এড্ৰেছটো দিব, আপুনি মানে নিজৰ এড্ৰেছটো দিব। তো মই ইয়াতে দি দিছোঁ ছেম আপোনালোকৰ সেইবিলাক এড্ৰেছবিলাক দিব লাগিব। তো মই ইয়াতে দি দিছোঁ ইয়াতে আপোনালোকে এৰিয়াটো দি দিব, আসাম দি দিছোঁ, ইয়াতে কাউণ্ট্ৰিটো ছিলেক্ট কৰিব, আপোনাৰ পিনক'ডটো দিব 183128। দিয়াৰ পিছত আপোনালোকে ইয়াত চাব আছে আপোনাৰ চিটিটো ছিলেক্ট কৰিব ধুবুৰী। তো ইয়াতে মই পোষ্ট অফিচটো ছিলেক্ট কৰিব আপোনাৰ, তো মই ইয়াতে পোষ্ট অফিচটো ছিলেক্ট কৰিছোঁ। ছিলেক্ট কৰাৰ পিছত আপোনালোকে ফোন নম্বৰটো দিব, তো ইয়াতে ফোন নম্বৰটো দিয়াৰ পিছত আপোনালোকে ইয়াত চাব আছে নেক্সট। তো আপোনালোকে ইয়াতে নেক্সটত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত চাওক কি আহে। তো ইয়াতে চাব আছে আপোনালোকে অফিচ এড্ৰেছ, তো আপোনালোকে অফিচ এড্ৰেছ দিব, কাউণ্ট্ৰিটো আপোনালোকে ছিলেক্ট কৰিব ইণ্ডিয়া, তো মই ছিলেক্ট কৰিছোঁ। তাৰপিছত আপোনালোকে আকৌ পিন চাইছে, তো আপোনালোকে পিনটো দিব। তো ইয়াতে চাব আছে আকৌ আপোনালোকৰ চিটিটো ছিলেক্ট কৰিব দিছে, তো চিটিটো ছিলেক্ট কৰিব, পোষ্ট অফিচটো আপোনাৰ ছিলেক্ট কৰিব। তো ছিলেক্ট কৰাৰ পিছত ইয়াতে আকৌ আপোনাৰ ফোন নম্বৰটো সুধিছে, তো আপোনালোকে ইয়াতে ফোন নম্বৰটো আকৌ দিব। দিয়াৰ পিছত ইয়াতে আপোনালোকে চাব আছে নেক্সট, আপোনালোকে আকৌ এবাৰ চাই ল'ব তো ইয়াতে আকৌ এবাৰ আপোনালোকে চাই ল'ব। তো মই ইয়াতে ৰেজিষ্টাৰত আকৌ ক্লিক কৰি দিছোঁ, দিয়াৰ পিছত ইয়াতে চাব আছে আপোনালোকে কংগ্ৰেচুলেশ্যন ইয়োৰ ইউজাৰ নেম এণ্ড তো মানে ভেৰিফাই হৈ গ'ল, তো মোৰ একচুৱেলি হৈ গ'ল। তো ইয়াতে আপোনালোকে অ'কে বুলি দি দিব, প্লিজ লগ ইন টু ভেৰিফাই ইয়োৰ একাউণ্ট। তো ইয়াতে আপোনালোকে অ'কে অ'কে যিটো আছে সেইটোত আপোনালোকে ক্লিক কৰি দিব। ইয়াতে আপোনালোকে চাব আছে মোৰ মেছেজটো আহি গ'ল সেইটো লৈ যে ছাকচেছফুল হৈছে বুলি, ইউজাৰ নেমটো আহি গ'ল যিটো ইউজাৰ নেম দি মই বনাইছিলোঁ। তো ইয়াত অ'কে দি দিলোঁ, তো অ'কে দিয়াৰ পিছত ইয়াতে আপোনালোকে চাব আছে মই ইয়াতে পাছৱৰ্ডটো দি দিলোঁ, দিয়াৰ পিছত ইয়াতে চাব আছে লগ ইন। তো আপোনালোকে সেই লগ ইনত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত চাওক কি আহে। তো চেকিং, তো চেকিং হৈ আছে, তো ভেৰিফাই ইউজাৰ হৈ আছে, তো মই চাওঁ কি আহে। তো ইয়াতে আপোনালোকে চাব আছে আপোনাৰ মানে যিটো আপোনাৰ ফোন নম্বৰ আছিল, তো আপোনাৰ ফোন নম্বৰত এটা ভেৰিফাই নম্বৰ গৈছে, তো সেইটো দিব লাগিব। তাৰপিছত চাব আছে ইণ্টাৰ অ' টি পি চেণ্ড টু ইয়োৰ মোবাইল নাম্বাৰ, তো এটা অ' টি পি গৈছে, তো অ' টি পিটো দিব লাগিব। তাৰপিছত আপোনাৰ যিটো মেইল আছিল সেইটোতো এটা অ' টি পি গৈছে, তো সকলোখিনি দিব লাগিব। তো মই ইয়াতে চাওঁ অ' টি পিবিলাক, আপোনালোকে অ' টি পিবিলাক দিব, দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব আছে ভেৰিফাই ইউজাৰ। তো আপোনালোকে ইয়াতে ভেৰিফাই ইউজাৰত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণে আপোনালোকে আকৌ এটা পেজ পাব। তো আপোনালোকৰ অ' টি পিটো দিয়াৰ পিছত আৰু আপোনাৰ মানে ইমেইলৰ অ' টি পিটো দিয়াৰ পিছত আপোনালোকে ইয়াতে আপোনাৰ মানে কিটো দিব, আপোনাৰ ইউজাৰ নেম যিটো দিছিলে সেইটো দিব আৰু আপোনাৰ পাছৱৰ্ডটো ইয়াতে দি দিব। তো মই ইয়াতে দি দিছোঁ, দিয়াৰ পিছত ইয়াতে লগ ইনত ক্লিক কৰিব, ক্লিক কৰিছোঁ। তো ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিলে মোৰ পেজটো খুলি গ'ল যিটো মেইন পেজ হয়। তো ইয়াতে আপোনালোকে এটা পিন বনাই দিব, তো আপোনাৰ যিটো মানে যাতে সকলো সময়ত সেইটো লাগে, আপোনাৰ মানে এপ্লিকেশ্যনটো অ'পেন কৰোঁতে সেইটো লাগিব। তো মই ইয়াতে বনাই দিছোঁ 4টা ডিজিটটো দিব, দিয়াৰ পিছত আকৌ লগ ইনত ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে চাব পাৰিলে ইয়াতে সকলোবিলাক বস্তু হৈ গ'ল। তো আপোনালোকে এতিয়া টিকেটটো কেনেকৈ কৰিব, ইয়াতে আপোনালোকে চাব পাৰিছে মাই প্লান জাৰ্ণি। তো জাৰ্ণিত আপোনালোকে গৈ ইয়াত যেনেকুৱা ধৰক ছাৰ্চ কৰিছোঁ মই চেন্নাই টু ডিব্ৰুগড়, তো ইয়াতে মই 25 দিছোঁ।